তোমার খানা কিন্তু খাই এরিম মোর কিহৰ খানা এটা তুমি অফিচার হ আৰু এটা বিয়া মোৰ ঘৰত ভাৰতি হিচাপে থাকি আমাক ইনফৰ্ম নকৰাকে এনেদৰে ৰাতি ওলাই যাব নোৱাৰিব হেগলা এককৰ দৰকাৰ নাই হেগলা তে নিজৰ কথা হয় নেকি মই মদ খাম হেতু মোৰ নিজৰ কথা বৰলাকাই আজিৰ খণ্ডটি উপভোগ কৰক নিহাত বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত